কিয়নো আগন্তুক উপনির্বাচনৰ বাবে কংগ্ৰেছ দলে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ হৈতে তেওঁলোকে প্ৰায় মিত্ৰতা কৰিছে আৰু এই কথা আজি কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ তৰফৰ পৰা প্ৰকাশ কৰা হৈছে চাৰিটা সমষ্টিত কংগ্ৰেছে প্ৰাৰ্থী দিব এটা সমষ্টি এজেপিৰ বাবে আৰু এটা সমষ্টি ৰাইজৰ দলৰ বাবে এৰি দিছে কংগ্ৰেছ দলে এই মুহূৰ্তত আমি আপোনালোকক জনাইছো ৰাজনৈতিক খবৰ উপনির্বাচনৰ বাবে কংগ্ৰেছ ৰাইজৰ দল আৰু এজেপিৰ মাজত মিত্ৰতা চূড়ান্ত হৈছে আৰু কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এই কথা প্ৰকাশ কৰিছে ছটা সমষ্টিৰ চাৰিটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব কংগ্ৰেছ দলে এই বৈঠকৰ পিছতে এজেপি আৰু ৰাইজৰ দলৰ লগত তেওঁলোকে বৈঠক কৰিছিলে তাৰ পিছতে সিদ্ধান্ত লোৱা হৈছে এটা সমষ্টি ৰাইজৰ দলৰ বাবে এৰি দিছে কংগ্ৰেছ দলে ঠিক একেদৰে অসম জাতীয় পৰিষদৰ বাবে এটা সমষ্টি এৰি দিছে কংগ্ৰেছে সৰ্বমুঠ ছটা সমষ্টিত এই উপনিৰ্বাচন অনুষ্ঠিত হ'ব ইয়াৰে চাৰিটা সমষ্টিত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিব এটা সমষ্টি ৰাইজৰ দলৰ বাবে আৰু এটা সমষ্টি এজেপিৰ বাবে এৰি দিয়া হৈছে এজেপিয়ে কংগ্ৰেছৰ পৰা দুখন আসন বিচাৰিছিলে এজেপিৰ তৰফৰ পৰা কংগ্ৰেছক মাজুলী আৰু তামুলপুৰ এই দুটা সমষ্টি এজেপিয়ে কংগ্ৰেছৰ পৰা বিচাৰিছিলে কিন্তু ইয়াৰে এটা সমষ্টি কংগ্ৰেছে অসম জাতীয় পৰিষদৰ বাবে এৰি দিছে ঠিক একেদৰে ৰাইজৰ দলকো এটা সমষ্টি এৰি দিয়া হৈছে থাউৰা আৰু মৰিয়নিক লৈ ৰাইজৰ দলে দাবী কৰিছিলে কিন্তু এটা সমষ্টি ৰাইজৰ দলৰ বাবে কংগ্ৰেছে এৰি দিছে আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কিছু মুহূৰ্তৰ আগতে সংবাদ মেল পাতি এই কথা ঘোষণা কৰিছে দীঘলীয়া সময় ধৰি উপনিৰ্বাচনক লৈ আজি কংগ্ৰেছৰ বৈঠক অনুষ্ঠিত হয় এই সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিছে চাৰিটাত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিব এটাত ৰাইজৰ দলে আৰু এটাত অসম জাতীয় পৰিষদে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আমাৰ লগত ভূপেন বৰাৰ মন্তব্য আছে মন্তব্য আপোনালোকক দেখুৱাই দিছোঁ অসম জাতীয় পৰিষদ আৰু অখিল গগৈ ডাঙৰীয়া ৰাইজৰ দলেও আমাক একেলগে নিৰ্বাচন খেলিবৰ কাৰণে চিন্তা কৰিছিলে সেইকাৰণে আজি আমাৰ দলৰ চূড়ান্ত সিদ্ধান্ত হৈছে যে চাৰিটা ছিটত কংগ্ৰেছ দলে প্ৰাৰ্থী দিব আৰু এটা ছিট ৰাইজৰ দলৰ কাৰণে আৰু এটা ছিট আমাৰ এ জে পি অসম জাতীয় পৰিষদৰ কাৰণে আমি এৰি দিবৰ কাৰণে সিদ্ধান্ত লৈছিলোঁ যে চাৰিটা ছিটত কংগ্ৰেছে অকলে খেলিব আৰু তাত আমি দুটা ছিট এটা ৰাইজৰ দলক আৰু এটা আমি অসম জাতীয় পৰিষদক এৰি দিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ কিন্তু এটা চৰ্ত যে আমি এটা ছিট এ জে পিক এৰি দিম তাৰ বিনিময়ত তেওঁলোকে পাঁচটা ছিটত আমাক সম্পূৰ্ণ সমৰ্থন দিব লাগিব আৰু এটা ৰাইজৰ দলক আমি এৰি দিম পাঁচটা ছিটত আমি সেই দলটোৱে আমাক সমৰ্থন দিব লাগিব প্ৰাৰ্থিত্ব দিব নোৱাৰিম কিন্তু আমি ৰাইজৰ দলৰ এগৰাকী উপসভাপতি মেধি ডাঙৰীয়া কমল মেধি ডাঙৰীয়া আমি মাতি আনিছিলোঁ আমি নিমন্ত্ৰণ কৰিছিলোঁ তেখেতে আমাক লগ ধৰিছিলে ছিটৰ সম্পৰ্কত আমি ৰাইজৰ দলৰ উপসভাপতি কমল মেধি ডাঙৰীয়াক জনাই দিছোঁ যে কোনটো ছিট আমি তেওঁলোকক দিব বিচাৰিছোঁ আৰু লুইন গগৈ ডাঙৰীয়াক যোৱাকালি যেতিয়া আমি লগ ধৰিছিলোঁ তেখেতৰ লগত আমি ছিটৰ সম্পৰ্কত আলোচনা কৰিছিলোঁ আমি তেখেতক ছিটৰ সম্পৰ্কত জনাই দিছোঁ তেখেতসকলৰ দুয়োটা দলৰ নেতাই আমি কোনোটা ছিট দিব বিচাৰিছোঁ আমি সেয়া প্ৰস্তাৱ দিছিলোঁ কিন্তু মই প্ৰস্তাৱ দিওঁতে কৈছিলোঁ যে যেতিয়ালৈকে আমাৰ চেণ্ট্ৰেল ইলেকশ্যন কমিটিখন নবহে তেতিয়ালৈকে মই প্ৰস্তাৱটো গৃহীত কৰাব নোৱাৰোঁ তেতিয়ালৈকে মই কথা দিব নোৱাৰোঁ এতিয়া আজি সভাত যেতিয়া আমি প্ৰস্তাৱ দিছিলোঁ দুয়োটা দলৰ প্ৰস্তাৱ সভাই গৃহীত কৰিছে আৰু সভাই কৈছে আমাৰ প্ৰদেশ নিৰ্বাচন কমিটিয়ে কৈছে যে এটা দলক এটা ছিট এৰি দিব লাগে আৰু আমি সেইকাৰণে আজি তেওঁলোকক ৰাজহুৱাভাৱে আমি জনাই দিছোঁ যে আমি লুইন গগৈ ডাঙৰীয়াৰ প্ৰস্তাৱক সন্মান জনাই তেখেতক আমি যিটো ছিট দিম বুলি কৈছিলোঁ সেই ছিটটো দিবৰ কাৰণে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে সৰ্বসন্মতভাৱে আজি সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু আমি ইতিমধ্যে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে যদিও আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়া সভাত উপস্থিত নাছিল ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে আজি সভাত আমি তেখেতৰ পৰা এপ্ৰুভেল লৈছোঁ আৰু ৰাইজৰ দলক আমি তেখেতসকলৰ উপসভাপতি কমল মেধি ডাঙৰীয়াক মাতি আনি পেলাই যিটো ছিটৰ কথা কৈছিলোঁ সেই ছিটটো আমি তেখেতসকলক এৰি দিবৰ কাৰণে এতিয়া ৰাজহুৱা এইকাৰণে কৰিব বিচৰা নাই কাৰণ তেখেতসকলে সন্মতি প্ৰকাশ নিশ্চয় কৰিব কৰাৰ পাছত তেখেতসকলেও ৰাজহুৱা কৰিব পাৰে এ জে পিয়ে ৰাজহুৱা কৰিব এ জে পিয়ে দুটা ছিট বিচাৰিছিলে আপুনি গম পাইছে যেতিয়া মাজুলী আৰু তামুলপুৰ আমি তেখেতসকলক জনাইছিলোঁ যে দুটা আমি দিয়াত অসুবিধা হ'ব আমি এটা ছিট দিম বুলি কৈছিলোঁ আৰু কোনটো আমি দিব পাৰিম কোনটো ক্ষেত্ৰত আমি আলোচনা কৰিম সভাত এটা অনুমান দিছিলোঁ আৰু সেইকাৰণে লুইন গগৈ ডাঙৰীয়াই সেই কথাটো ভালকৈ জানে মই ভাবিছোঁ এইমাত্ৰ প্ৰথম আমি সংবাদ মাধ্যমক জনাইছোঁ
টেলিফোনিক বার্তালাপ হব তারপর আমি সিটকেইটার কথা রাজনা করব তথাপি তথাপি কোনটো এৰি দিয়া সম্ভৱ নহয় প্রত্যেক রাজনৈতিক দলের নিজের নিজের সিদ্ধান্ত লওয়ার অধিকার আছে যেহেতুকে আমাক তেখেতসকলে প্রস্তাব দিছিল আর আমি কথা দিছিল যে প্রস্তাবৰ সম্পৰ্কত সভাপতি আমাৰ দলৰ সভাপতি অকলে সিদ্ধান্ত লব নোৱাৰে আমাৰ দলৰ সভাপতিয়ে কথা পাতিব পাৰে সিদ্ধান্ত লওয়ার দায়িত্ব চূড়ান্ত সিদ্ধান্ত লওয়ার দায়িত্ব অসম প্রদেশ নির্বাচন কমিটি অসম প্রদেশ কংগ্রেস নির্বাচন কমিটি প্রদেশ কংগ্রেস নির্বাচন কমিটি আজি বহিছে রাইজর চকু আগত আর প্রদেশ কংগ্রেসের নির্বাচন কমিটি যেটা প্রস্তাব কিনা দিছো নির্বাচন কমিটির পরামর্শ দিছে যে প্রথমতে এটা এটা সিট এই দিয়া আর তখেসকলে যদি সিটকিটার ক্ষেত্রে মান্তি হয় তখেসকলেও ঘোষণা করবো আমিও ঘোষণা করবো কারণ এটা প্রকৃত রাজনৈতিক যুদ্ধ রাইজর স্বার্থত করব আর রাইজে বিচারিছে যে কংগ্রেস দলে রেসপন্সিবল অপোজিশনের দরে ব্যবহার করব গতি গঠনমূলক বিরোধী শক্তি হিসাবে আমি আহি থাকা সময়ত আবির্ভাব হবলে চেষ্টা করি তুমি মোক কলিছো দ্বিতীয়তে আমার বহুত তিরস্কার বহু গঞ্জনা বিজেপিয়ে কথাটা আমি নধরোয়ে কিন্তু আমি আশা করো রাতেপা উঠিয়ে যে বিজেপি আমার কথা আজ কি বেয়াকে কয় আমি শুনবলে কান বুঝে কই তো কিন্তু আমার বন্ধু সকলেও আমার বিভিন্ন সময়ত যান তিরস্কার গালি গঞ্জনা লঘু লাঞ্জনা করে আমি সেইবিলাকও বাদ দিছো কিন্তু অসমৰ ৰাইজে বিচাৰিছে যে বিজেপিৰ বিৰুদ্ধে এক ঐক্যবদ্ধ সংগ্রাম কংগ্রেছ দলৰ নেতৃত্বত হওক সেইকাৰণে আমি ব্যক্তিগতভাৱে আক্ৰমণ প্ৰত্যাক্ৰমণ কবিতা সাহিত্য এইবিলাক বাদ দি আমি এটা অসমৰ ৰাইজৰ মৰমৰ বিৰোধী দল হিচাপে আমি দুটা দলক দুটা চিট আমি আগবঢ়াইছোঁ তেখেতসকল দলৰ নেতাই জানে আৰু আমি খন্তেক পাছত দুইজন নেতাৰ সৈতে মই কথা পাতিম কথা পতাৰ পাছত তেখেতসকলৰ মতামত লৈ আপোনালোকক যদি লগো নেপাওঁ আমি প্ৰেছ ৰিলিজ হিচাপে হ'লেও আমি কাইলৈ ভিতৰত কথাখিনি জনাই দিম।